হেল্ল' গাইজ গুড মৰ্ণিং আজি ৰাতিপুৱাই ৰাতিপুৱাই ভ্লগটো ষ্টাৰ্ট কৰিলোঁ শুই উঠি আহিছে অলপ আগতে এতিয়া ভাবিছোঁ কচু কেইডালমান বিচাৰিবলৈ যাওঁ এইকেইটা এইকেইটা হোলী খেলিবলৈ ৰেডি ভাবিছোঁ কচু এইটো কি কচু বিচাৰিবলৈ কটাৰী লৈ আহিছোঁ কচু বিচাৰোঁ টিউবেলৰ পানী ওলাইছে ইমান ৰঙা ৰঙা পানী ওলাইছে আইৰণ লাগে ৰ'দ দেই ভণ্টীয়ে চোতাল সাৰি সাৰি একদম পিছফালটো চফা অঁ স্বচ্ছ ভাৰত অভিযানৰ সক্ৰিয় সদায় এইবিলাক কৈছোঁ

এইকেইটা ডাঙৰ হোৱা নাই এটাইতো এইটো ডাঙৰ হোৱা নাই সেইটো সেই দীঘল হৈ দীঘল হৈ যাব বহুত দীঘল হৈ যাব ছিগি যাব ছিগি যাব এইটো ছিগি থাকিব বাপৰে বাপ এইটো খাবা খাব লাগিব সেইটো বনালেহে খাব পাৰি কেঁচা কেঁচা খাব নোৱাৰি এইটো কেঁচা কেঁচা খাব লাগে এইখন লাও হেন্দালি আমাৰ মায়ে বনোৱা এখন লাওৰ সেন্দালি খাম বহুত দিনৰ পৰা ভাবি আছো কচু খাম শুই উঠি মুখখন ধুইয়ে কচু বিচাৰিয়ে আহিছোঁ আৰু এইজোপা লেচেৰা গছ লেচেৰা সেয়া লাগিয়ে আছে ফালে লেচেৰা লাগি আছে এইবিলাক এইবোৰ লেচেৰা খাব পৰা হৈ গ'ল তাৰপাছতে এইবিলাক ভাতকেৰেলা গছ ভাতকেৰেলা গছ বা বহুত আছে গোটেই এইবিলাক চব জেং দি জেং দি থোৱাবোৰ চব ভাতকেৰেলা এইবিলাক এই চব ভাতকেৰেলা কুকের ডাল মানে কীটার পাইছো চাই এজেনি গরু চুর দুজন আছে দিয়ে এই গরু এইজনী এজনী সালে এজনী আছে এই বস্তু এটা দেখাম দিয়ে চাব এই ধনিয়া ফুল ইমান ধুমিয়া পিঙ্ক কালার তো মানে দেখিলে মরম লাগি যায় এইটো কি হয় আমি কিবা নামটো এই বস্তুটোক আমি গৰখীয়া বুলি কওঁ কিন্তু কি হয় নাজানো আমি আগতে খাওঁ এইটো আপোনালোকে কি কয় কমেণ্ট বক্সত জনাবচোন এইটো আমি গৰখীয়া বুলি কওঁ আৰু এইখিনিতে দি থৈছে এইটো চৰকাৰী পানী চৰকাৰী পানীৰ সুবিধাটোতে আহিছিলে চৰকাৰী এইটো ইয়াতে পৰিছে পানী চানী পানী চানী নাই কিন্তু মানে টেপটো দি থোৱা আছে পানীৰ কানেকশ্যন যেতিয়া হ'ব পানী ওলাব আৰু এইযোৰ চৰকাৰী পানীৰ কানেকশ্যন দি থোৱা আছে আমাৰ ভালেই হ'ব আৰু এডাল ফুল মই দেখুৱাই আছোঁ এইডাল ফুলৰো মই নাম নাজানো কিন্তু ইমান ধুনীয়াকৈ হৈছে এনেকুৱা লাগিছে যেন দুডালমান ফুল মই লৈ যাম আৰু এইফালে কৰি থৈছে এইবোৰ গোমধানৰ খেতি এইফালে গোমধানৰ খেতি আৰু এইফালে মোৰ বেক চাইডেও আছে গোমধানৰ খেতি আৰু এডাল নাৰ্জী ফুল দেখুৱাওঁ মই প্ৰথমবাৰ দেখিছোঁ দেই নাৰ্জী ফুলডাল এইডাল এইডাল কাৰোবাকত আছে নেকি নাৰ্জী ফুল এইডাল মই একদম ফাৰ্ষ্ট টাইম দেখিছোঁ মে বি নাৰ্জী ফুলেই হ'ব চাগে এইডাল মানে পাতটো অলপ একেবাৰে নাৰ্জী ফুলডাল নহয় কিন্তু অলপমান নাৰ্জী ফুলৰ নিচিনা নাৰ্জী ফুলজালেই লাগিছে কি ধুনীয়া লাগিছে ফুলডাল এইফালে এইবোৰ ধনিয়া কি ধনিয়া আছিলে ধনিয়াব চব ফুলি এইটো ও তোমালোকে খাইছা ইয়ার ফুলটো খালে মিঠা লাগে মোক তাকে ইয়াৰ ফুলটো তুমি খোৱাচোন মিঠা লাগে আমি খাইছোঁ আগতে খাইছোঁ আমি বহুত খাইছোঁ জানো মিঠা লাগে বুলি আমি আগতে খাও আর এই বেঙেনা গছ বেঙেনা লাগা নাই বেঙেনা গছ দুডালমান ফুল লৈ এই এইডাল ফুল এইফালে ডাল নার্জি ফুল কি ফুল নাজানো এইডাল প্ৰচুৰ ইমান নাপালোঁ দোণবন জিলমিল শাক এনেকৈ উঠাইছোঁ দোনবন বহুত আছে খৰাহী এটা আনি লৈ পেলাই অলপ বেছিকৈ উঠাই লওঁ এভেইলেবল কাৰোবাক লাগে যদি আহি যাব একদম বহুত আছে সেইবোৰ কাটি কাটি পেলাইহে দিছোঁ বহুত আছে এইবিলাক কাৰোবাক লাগে যদি আৰামছে আহি যায় গৈ পেলাই ইয়াৰ পৰা লৈ গুচি যাবডাল এডাল সেইডাল সৰু হৈয়ে কচু দিছোঁ যে এতিয়া মধুসলেং দুডালমান দিম মধুসলেং মধুলেঙৰ পাত দিওঁ আগটো দিওঁ দুডালমান দিওঁ এইডাল মধুসলেং হ'ব বহুত নহ'লে বহুত টেঙা হৈ যাব আৰু এইফালে নৰসিংহ পাতকেইটামান চিঙো এইকেইজোপা জালুক গছ তিনিজোপা আৰু বহুত আছে জালুক গছ এই তিনিজোপাহে এডখৰত আছে যেনি তেনি আছে চাৰিজোপা আছে এইফালে আছে এইটো এই ওৱান টু থ্ৰী ফ'ৰ এইফালে ফাইভ ছিক্স ছজোপা আছে সেইজনী মা আহিলেগৈ কালি যে গাখীৰ আনিছিলোঁ গাখীৰ অনা বস্তুকেইটা দি আহিলে পথাৰে পথাৰে গ'ল পথাৰে পথাৰে ভাল লাগিছে বা কি বস্তু হয় নাজানো চিনি নাপাওঁ নামো নাজানো বহুত দিনৰ পৰা লাগি আছিলে কিন্তু এতিয়া মানে এই ফলটো ওলাইছে খাব পাৰিনে নোৱাৰি জানো বহুত আছে এইখিনি কচু বিচাৰি বিচাৰি মাহ লাষ্টত এইকেইডাল পালোঁ বেছি নাপালোঁ মিক্স কৰি দিলোঁ কচু নৰসিংহ দ্ৰোণ বন জিলমিল শাক চব মিক্স অ গুড মৰ্ণিং বহা আমি চাহ খাবলৈ বহিছো চাহ খাবা মিঠা খাবা মিঠা কি খাইছা তুমি মিঠাইটো খাইছো ন মিঠাইটো খাইছো আমি চাহ খাবলৈ চাহ খাইছো কৈ দিয়া হোলি খেলিছে হোলী সেই এটা ঐফালে ছাৰ এইফালে সোমাই আছে যোৱাৰ চুকত সোমাই আছে ফাকুৰ ঘৰত এতি ফাকু সানিবলৈ আহিছে যে পাউদাৰকে লগাই ল'ম নহ'লে স্কিনখনত লাগি যায় যে পাউদাৰ সানি লৈছোঁ যা তাৰ ওপৰত ফাকু সানৰ কিবা এখনো সানি থাকো কি মোৰ বগা কাপোৰ খত্তম গা চা ধ মই লগাই কিনি দিব লাগিব মই কিনি দিব লাগিব নেকি ইটো আস্থা বা লগাই দিব নামাৰিবি দেইছোলা কথা এটা আছে ভাত পানী খাই শুই উঠিও হৈ গল অকণমান ৰেষ্ট লৈ ললো আৰু ৰিধিয়ে এইফালে খাই আছে কুঁহিয়াৰ কালি পূজাৰ থাকি যোৱা কুঁহিয়াৰ খাই আছে খাই বৈ ইমান ধুনীয়াকৈ শুই আছিলোঁ আৰু বৌ এজনী আহিলে আৰু বৌ ছোৱালীজনী আহি ফাকু সানি থৈ গ'ল এইবোৰ গাৰ পৰা নগ'লে গা আকৌ গা চা ধুই এতিয়া আহিলোঁ তেতিয়া গাৰ পৰা নগ'লেই এতিয়া ভাবিছোঁ মুখত কিবা এটা সানি লওঁ এইবোৰ ফাকু চাকু সানি মানে স্কিনখন একদম ড্ৰাই নিচিনা হৈ গৈছে কালি নাৰায়ণ পূজা কল আছেই ভাবিছোঁ কিবা এটা মুখত সনা কিবা পেক এটা বনাই লওঁ এয়া নাৰায়ণ পূজাৰ কল আছিলে তাকে ভাবিছোঁ কলগিটাত পিটিকি মই কিবা এটা পিয়া গৰুৰ কাৰণে ভাগ কৰি থৈ দিছে আমাৰ গৰু দুজনী আছে যে এটা এজনীক দিছোঁ এটা এজনীক দিছোঁ সেইখিনি কলৰ বাকলি আৰু ইয়াতে কিবা ঘাঁহ চাহ দি থোৱা আছে আৰু ইয়াতে মেকুৰীজনীয়ে খাবলৈ নিজৰ ঘৰৰে মায়ে পেৰি থোৱা মৌ একদম পিয়'ৰ মৌ ঘৰৰ খিনিত কল দিলোঁ চেনী কল দিলোঁ কলকেইটা অকণমান বেয়া হৈ গৈছে সেইকাৰণে দুটা কল দিলোঁ এনেই এটা কল দিলেই হৈ যাব আৰু অকণমান মৌ দিলোঁ এতিয়া ধুনীয়াকৈ এটা পেষ্ট বনাই দিলোঁ ধুনীয়া এটা পেষ্ট হৈ গ'ল এতিয়া পেষ্টটো ধুনীয়াকৈ মুখত ভঁহি দিওঁ হৈ গ'ল সোণা পাঁচ মিনিটমান থাকি মই ধুই দিম পাঁচ মিনিটমান থাকি এতিয়া মুখখনত ধুনীয়াকৈ ঘঁহি দিলোঁ ঘঁহি দি পেলাই এতিয়া মুখখন ধুই দিওঁ ভিডিঅ'টো আপোনালোকৰ কেনে লাগিলে জনাব আৰু ভিডিঅ'টো বেছি দীঘল নকৰোঁ আকৌ লগ পাম মোৰ অন্য এটি ভিডিঅ'ত তেতিয়ালৈকে বাই বাই